नगा आरक्षी अधीक्षक आनंद मिश्रा फादिल करिले प्रबंधक मृदु पवन नेउगर कुकीर्तिर बहुखिनी तथ्य कुख्यात मृदु पवनक जालत पेलवार बाबे आरक्षी अब्याहत राखिसे अभियान मिस्टर नटवरलाल सुखे आरक्षी जालत करिबो मिस्टर नटवरलाल पिसे कुने मिस्टर नटवरलाल प्रबंधनारे अभिलेख रचा आरक्षीर मोस्ट वांटेड प्रबंधक मृदु पवन नेउगक मिस्टर नटवरलाल लेखा নগাঁওর আরক্ষী অধীক্ষক আনন্দ মিশ্রর যেতিয়া মানুহ মানুহ চাইলে মোৰ লগত আহিলে নিজক আই পি এছ নাকব কি জানে সেই পাই যাব তেতিয়া মোক জনাব আমি ৰতে কাম কৰোঁ বা আমি মিনিষ্ট্ৰী অফ হোম অফেয়ার্সত কাম কৰোঁ যেতিয়া আপোনাৰ লগত কাম যাব তেতিয়া কৈ দিব পাৰে কি আমি হোম ডিপাৰ্টমেণ্টত কাম কৰোঁ যেতিয়া বাহিৰত যাব তেতিয়া ক'ব আমি এ পি এছত কাম কৰোঁ তো সেনেকৈ যে মানুহ চাই লৈ নিজৰ আইডেণ্টিটিটোও খেলি থাকে তো এটা খুব ডাঙৰ ফ্ৰড হয় এইটো মিষ্টাৰ নটৱৰলাল আরক্ষী অধীক্ষক আনন্দ মিশ্রয়ে তুলি ধরলে এই প্রবঞ্চক মৃদু পবন নেউগর অনেক কুকীর্তি আমার যেটা প্রথম কমপ্লেইন আহে কি একজন ইয়াত যে কার ডিলার আছে তার লগত 31 লাখ টাকা লইছে লওয়ার পিছত যে হরকত করেছে তো তার সন্দেহ হল কি নিজক জানাইছে কি মিনিস্ট্রি অফ হোম অফেয়ার্সের মানুষ হয় তার একটা মডাস অপারেন্ডি হয় কি যেমন সিনিয়র অফিসার হয় বা সিনিয়র পলিটিশিয়ানস হয় আর তার লগত অপ্রোচ করে তার লগত ফটো লই লিয়ে লওয়ার পিছত হিটুক লই মার্কেটিং করে বহুত মান মানুষ আরও আহিছে যেটু কইছে কি মকো ফ্রড করেছে মকো ফ্রড করেছে সেসব জানার পিছত যেটা বুঝিছো কি এটা ডাঙর মানুষ হবো পারে এটা তো তেতিয়া আমি এটা উইথ হেল্প অফ গুয়াহাটি পুলিশের মদত লই আমি এটা তার ঘরত রেড করেছো রেড করার পিছত মানুষটো পলাইছে তার দিয়া আর কিন্তু আমি যে বস্তু তাত পাইছো তো তাত আইপিএসর ব্যাচ পাইছো যেটু স্টার্স আর যেটু অশোক স্তম্ভ যেটু এইসব পুরা স্ট্যাম্পস পাইছো লেটার হেড পাইছো তার ঘরের বাইরত একটা ডাঙরকে লগাইছে গভর্নমেন্ট অফ ইন্ডিয়া তার লগত তার দুটা গাড়ি পাইছো ফরচুনার একটা আর একটা অডি দুটাতেই গভর্নমেন্ট অফ ইন্ডিয়া লিখি এটু চলাইছিলে তার পিএসও আছে এটা তো উত্তরপ্রদেশের একজন মানুষ হয় তাকে আমি লই আহিছো ইনকোয়ারি করার কারণে কি কেনেকা তার হরকত আসলে তার আগেনস্টর গোচর আমার ও গুয়াহাটিতেও আছে আর তাত কিমান আছে আমি নাজানো নগাঁওত এটু প্রথম আমি এটা আহিছিল যেটু ফরেন ইফালে নগাঁও আরক্ষীর অনুসন্ধানকারী বিষয়া হায়দর আলিয়ে মৃদু পবন নেউগর ঘরত বিভিন্ন আপত্তিজনক সামগ্রী উদ্ধারের বিষয়ে সংবাদ মাধ্যমক অবগত করে ইফালে প্রবঞ্চক মৃদু পবন নেউগর বিরুদ্ধে পানবজারের মহিলা আরক্ষীও তরিছে গোচর এগারী ভুক্তভোগী যুবতীক নিজকে এসিপি ভনিতা নাথ বলে চিনাকি দিয়ে আন এগারী যুবতীয় ভাবুকি দিছিল এই প্রবঞ্চক মৃদু পবন নেউগর ফোনের পরা এই কথা পোহরলে হওয়ার পিছতেই এসিপি ভনিতা নাথে নিজাববীয়াক মৃদু পবনের বিরুদ্ধে তরিছে গোচর ইতিমধ্যে প্রবঞ্চক নেউগর দেহরক্ষী আর গাড়ি চালকক গ্রেফতার করেছে নগাঁও আরক্ষী প্রবঞ্চক মৃদু পবন নেউগর বিরুদ্ধে অনুসন্ধান অব্যাহত থাকা বলে মন্তব্য আরক্ষী সঞ্চালক প্রধান ভাস্কর জ্যোতি মহন্তর পলেন ভট্টাচার্য ভাস্কর জ্যোতি হাজরিকা আর নীলোৎপল বরার সহযোগত ব্যুরো রিপোর্ট নর্থ ইস্ট আন কিছু খবর গৰুখুঁটিৰ উচ্ছেদক সমৰ্থন যুৱ সমাজৰ দৰঙৰ পিছত তেজপুৰ আৰু গুৱাহাটী চৰকাৰৰ ভূমিকাক প্ৰশংসা একতা গোষ্ঠী আৰু হিন্দু জাগৰণ মঞ্চৰ প্ৰতিবাদ নহয় উচ্ছেদক সমৰ্থন দৰঙৰ পাছত তেজপুৰ আৰু গুৱাহাটী চৰকাৰী ভূমিৰ পৰা বেদখলকাৰীক উচ্ছেদৰ সপক্ষে ওলাই আহিছে যুৱ সমাজ গৰুখুঁটিৰ উচ্ছেদ সন্দৰ্ভত চৰকাৰ আৰু আৰক্ষীৰ ভূমিকাৰ শলাগ লৈছে যুৱ সমাজে তেজপুৰৰ ৰাজপথত শনিবাৰে নিশা বৃহত্তৰ একতা গোষ্ঠীৰ উদ্যোগত উলিওৱা হ'ল এক সমদলৰ কাৰ্যসূচী সমদলত অংশগ্ৰহণ কৰে অৰ্ধ শতাধিক যুৱক যুৱতীয়ে অসম চৰকাৰ আৰু অসমৰ আৰক্ষী বিভাগে যি পদক্ষেপ লৈছে তাৰ কৃতজ্ঞতা স্বীকাৰ কৰিবলৈ আজি আমি এক সমদল আয়োজন কৰিছোঁ এটা মেছেজ দিব বিচাৰিছোঁ যে আজি অসমৰ কাৰণে অসমৰ জনতাৰ কাৰণে অসম চৰকাৰে যি পদক্ষেপ লৈছে ই নিশ্চয় প্ৰশংসনীয় গৰুখুঁটিৰ উচ্ছেদ কাৰ্যক সমৰ্থন হিন্দু জাগৰণ মঞ্চৰ বেদখলমুক্ত অসমৰ দাবীত দেওবাৰে সংগঠনটোৱে মহানগৰীৰ দীঘলী পুখুৰীৰ পাৰত সাব্যস্ত কৰে প্ৰতিবাদ প্ৰতিবাদকালত অসম পুলিচ জিন্দাবাদ অসমত হোৱা বেদখল উচ্ছেদ কৰক আদি শ্লোগান দিয়ে প্ৰতিবাদকাৰীসকলে
सरकारी माटि हक बा नामगरो माटि हक बा खत्र माटि हक विदेशी अनुप्रवेशकारी हकले जेनेका दखल करि राखिसिले एई बेदखल आमि मुक्त बिचारु विदेशी पाकिस्तानी बांग्लादेशी अनुप्रवेशकारी बेदखल करि थाकिबो आमार भूमि आमि केतियो निदिउ तेजपुरर पुरा हेमंत कुमार नाथ आरो गुवाहाटीर पुरा हिरकज्योति मालाकरर रिपोर्ट न्यूज 18 অসম নর্থ ইস্ট মাটির দালালর সমর্থনত এবার আরপি শর্মা আরপি শর্মার মতে মাটির দালালি করাতো অপরাধ হব নোৱাৰে মধ্যস্থতাকারী রূপে দালালে ক্রেতা বিক্রেতার মাজত সমন্বয় স্থাপন করে গৰুখুটি আসলতে কি আর কোনে প্রথমে দখল করেছিল কংগ্রেস নেতা আরপি শর্মার মতে কৃষি আর গোপালনের বাবে প্রথম অবস্থাত নেপালী সম্প্রদায়ের লোকে সর তথা চাপরি অঞ্চল দখল করেছিল আর সেই সময়ত গরুখুটির পরিবর্তে কিরিয়াকিটা চাপরি হিসাবেহে নাম আছিল বলে উল্লেখ করে আনকি আর বি শর্মার পরিয়ালরও গরুখুটি থাকার কথা উল্লেখ করে কালক্রমত ধর্মীয় সংখ্যালঘু লোকে বসতি করবলৈ লওয়ার লগতে গরুখুটির লোকসকলের এনআরসিটো নাম অন্তর্ভুক্ত হওয়া বলে সদরি করে এইটো প্ৰায় 1898 ঘটনা তা তেতিয়া নেপালৰ পৰা বহুত নেপালী মানুহে তাত বসবাস কৰা আৰম্ভ কৰিলে কিয় এইটো চহৰ এৰিয়া আছিলে অত্যন্ত কৃষি কাৰণে উপযুক্ত আৰু গৌপালন মহাপালন অতি উপযুক্ত এশটা খুঁটি আমি তাত আছিলে আমাৰো 1962-63 যোনটো বানপানী হ'ল তেনেকৈ বানপানী আজিলৈ হোৱা নাই তেতিয়া চব উঠি গ'ল আৰু আমি এৰি দিলোঁ নেপালী নাম হ'ল কিৰিয়াকাটা চাপৰি আমি তেতিয়া সৰু 5-6 বছৰীয়া কমপ্লিটলি নেপালী বস্তি আছিলে বাঘ আৰু ভালু যথেষ্ট আছিলে আৰু লাহে লাহে মানুহ মানুহে তাত বসবাস কৰা আৰম্ভ কৰিলে ইফালে গৰুখুটিৰ ভূমিহীন লোকক চৰকাৰে 6 বিঘা ভূমি প্ৰদান কৰাৰ যি কথা মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিছে সেই সন্দৰ্ভত আৰ পি শৰ্মাই ক'লে ভূমিহীন ভাৰতীয় নাগৰিকসকলক প্ৰথমে আইনৰ গণ্ডীত সংস্থাপনৰ ব্যৱস্থা কৰিব লাগিছিল চৰকাৰে মানুহ মৃত্যু আৰু মানুহ জখমী হোৱা পুলিচে হওক বা পাব্লিক হ'ল এইটো অত্যন্ত বেয়া হ'ল যদি বিদেশী নহয় 6 বিঘা মাটিও দিম বুলি কৈছে বিদেশী নহয় তেনেকৈ উচ্ছেদ কৰিব নালাগিছিল তেওঁলোকে আগতে সংস্থাপন দি তেতিয়া উচ্ছেদ কৰা হয় কিয় হাইকোৰ্টৰ বহুত জাজমেণ্ট আছে তেনেকুৱা তেখেতে কৈছে বাঘবৰ বা জনিয়াপৰা অহা মানুহ বহুত আছে তেওঁলোক ক'ব লাগিছে তোমালোকে য'ত য'ত মাটি আছে তোমালোকে তাত গুচি যোৱা নহ'লে আমি এভিকশ্যন কৰিম এইটো আগতে গৈ অলপ ভালকৈ ৱাৰ্ণিং টাৰ্ণিং দি কৰিলে ভাল আছিল তেতিয়া এইবিলাক ঘটনা নহ'লে তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ নিউজ 18 অসম নৰ্থ ইষ্ট সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে ষ্ট্ৰং আৰু বুধিয় মাইথান নিৰ্মাণৰ মানদণ্ড যোৰহাটৰ এঘৰৰ গোঁসাইঘৰৰ থাপনাৰ তলৰ পৰা ওলাইছে বান্দিলে বান্দিলে টকা কিন্তু কেনেকৈ আৰু ক'ৰ পৰা আহিলে টকাখিনি দুটা ভাগ কৰাৰ কথা আছিল আজি ভাগ কৰাৰ কথা আছিল আজি কোন ভাগ চিলনী চুৰৰ অকপট স্বীকাৰোক্তি দুটা ভাগ কৰাৰ কথা আছিল আজি ভাগ কৰাৰ কথা আছিল আজি কোন ভাগ কৰিলে ধেমাজিত ভাগ কৰিলে টকা ভাগ বতৰা কৰিবৰ দিনাই আৰক্ষীৰ জালত পৰিল চিলনী চুৰ যোৰহাটৰ গড়ালিৰ স্বস্তিক ইণ্ডিয়া নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা 21 ছেপ্টেম্বৰত স্কুটিত অহা 2 দুৰ্বৃত্তই 6 লাখ টকাসহ থপিয়াই নিছিল এটা বেগ অৱশেষত ঘটনাত জড়িত 2 অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে যোৰহাট আৰক্ষীয়ে ধৃত যুৱক দুজনৰ পৰা আৰক্ষীয়ে নগদ ধনো জব্দ কৰিছে ধৃত যুৱক দুজন হ'ল যোৰহাট পতিয়া গাঁৱৰ অনিমেষ শইকীয়া আৰু ধেমাজিৰ নিতুল গগৈ
আৰক্ষীয়ে অনিমেষ শইকীয়াক নাইট চুপাৰত ধেমাজিলৈ গৈ থকা অৱস্থাত কলিয়াবৰৰ পৰা গ্ৰেপ্তাৰ কৰাৰ লগতে নিতুল গগৈক ডিব্ৰুগড়ৰ টেঙাখাটৰ পৰা গ্ৰেপ্তাৰ কৰিছে। ধৃত অনিমেষৰ বাসগৃহৰ গোঁসাইঘৰৰ স্থাপনাৰ তলত পুতি থোৱা অৱস্থাত কেইবাটাও টকাৰ বান্দিল আৰক্ষীয়ে উদ্ধাৰ কৰে। জৰহাটৰ গড়ালিৰ পৰা স্বস্তিক ইণ্ডিয়া নামৰ এখন দোকানৰ পৰা এই দুজন ল'ৰাই স্কুটিৰে আহি এটা বেগ থাপ মাৰি লাগিছিলে। বেগটোৰ ভিতৰত 6,00,000 টকা থকা বুলি তেওঁলোকে এখন এজাহাৰ দিছিলে থানাত। আৰক্ষীয়ে অনিমেষৰ পৰা 380,000 টকা আৰু নিতুল গগৈৰ পৰা 2,00,000 টকা উদ্ধাৰ কৰিছে। আৰক্ষীয়ে যুৱক কেইজনে ব্যৱহাৰ কৰা দুচকীয়া বাহনখনো জব্দ কৰিছে। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। মুছলপুৰাৰ থমনাত পৰম্পৰাগত মাছ মৰা উৎসৱ। 5,000+ লোকে অংশগ্ৰহণ কৰিলে এই মাছ মৰা উৎসৱত। হাতে হাতে জাকৈ পলু জাল জুলুকি লৈ মৰা দিয়া নদীত নামি পৰিল ডেকা বুঢ়াসকলো। প্ৰতিবেদন আগবঢ়াই বিদায় লম, নমস্কাৰ। হাতে হাতে জাকৈ পল জাল ওলাই আহিছে ডেকা বুঢ়াসকলো। মুছলপুৰত পৰম্পৰাগত মাছ মৰা উৎসৱ। কোনোবাই যদি পাইছে বৰালি, কোনোবাই আকৌ ভকুৱা। একাংশই কি পাইছে নাই কোনো ভক্ষেপ। আনন্দ উল্লাসৰ মাজেৰে সকলো ব্যস্ত কেৱল মাছ মৰাত। বিগত 50 বছৰে মুছলপুৰৰ থমনাত চলি আহিছে এই পৰম্পৰা। থমনাৰ মাজেৰে বৈ যোৱা মৰা দিয়া নদীত বছৰৰ এটা নিৰ্দিষ্ট দিনতহে মাছ মাৰিব পাৰে ৰাইজে। সেই ওলাই আহিছে প্ৰায় 5,000+ লোক। জাতি বৰ্ণ ভাষা নিৰ্বিশেষে সকলোৱে অংশ লৈছে মাছ মৰা কাৰ্যত। মুছলপুৰ মহকুমাৰ অন্তৰ্গত আঠিয়াবাৰী, নাওখালী, জালাহ অঞ্চলি, চৰাইমাৰীকে ধৰি প্ৰায় 10-15 কিলোমিটাৰ দূৰত্বৰ পৰা বহু লোক আহে মাছ মাৰিবলৈ। এক উৎসৱলৈ পৰিণত হৈ পৰিছে সমূহীয়া এই মাছ ধৰা পৰ্ব। ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে। ষ্ট্ৰং আৰু বুধিয় মাইথান নিৰ্মাণৰ মানদণ্ড।